হেল্ল' এভৰিওৱান, ৱেলকাম বেক টু মাই মমী শইকীয়া ইউটিউব চেনেল। আপোনালোক সকলোকে মোৰ চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলোৰে ভাল। মই যে আপোনালোকক দেখুৱাম এটা ৰেচিপি, ৰেচিপিটো হৈছে আলু পটলৰ দম। আপোনালোকে খাইছেনে? যদি খাইছে কমেণ্ট কৰি জনাব, আৰু যদি নাই খোৱা ঘৰত ট্ৰাই কৰক, একেবাৰে সহজ হয়। যদি ভিডিঅ'টো মোৰ ভাল লাগে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু যদি মোৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে শেষলৈকে চাই থাকিব। মই লৈছোঁ আলু তিনিটা আৰু পটল পাঁচটা। আপোনালোকে বেছিও ল'ব পাৰে ইয়াতকৈ, মই কমকে লৈছোঁ। আপোনালোকে যিখিনি লাগে লৈ ল'ব পাৰে, আৰু সেইখিনি মই এতিয়া ভাল চেলাই ল'ম। মানে পটলটো মই ৰুকি লৈছোঁ, চেলাই নল'ব। আলুখিনি টুকুৰা টুকুৰকৈ কাটি ল'ম, পটলটো আপোনালোকে টুকুৰা টুকুৰকৈ কাটি ল'ব। আলুখিনি আৰু মই পটলখিনি ভালকৈ ধুই লৈছোঁ। এতিয়া ইয়াতে মই দিম অলপ নিমখ। পটলখিনিতো দি ল'ম অলপ হালধি গুড়ি। মানে মোক কম কমকৈ দিয়া গৈছে, সেইকাৰণে তিনিবাৰ দিয়া গৈছে। আৰু এতিয়া অলপ নিমখ দি লৈছোঁ, তাৰপিছত ভালকৈ সানি ল'ম এতিয়া এইখিনি আলুখিনিও সানি ল'ম। কেৰাহীত অলপমান তেল দি লৈছোঁ, তেল গৰম হৈছে। এতিয়া মই ইয়াতে আলুখিনি দি দিম, আৰু গেছৰ ফ্লেমটো মিডিয়ামত ৰাখিব। মিডিয়ামত ৰাখিছোঁ, গোটেইখিনি আলু দিম মই ইয়াতে। এতিয়া আমাৰ আলুখিনি এতিয়া হৈ গৈছে, এতিয়া মই এইখিনি নমাই ল'ম। এইখিনি তেলতে মই এতিয়া পটলখিনি দি ল'ম। পটল আৰু আলু যিখিনি মানে পানী লৈ গৈছে, হালধি লগা আৰু নিমখ দিয়া সেইখিনি পেলাই নিদিব। পটলখিনি নমাব পৰা হৈ গৈছে, এতিয়া এইখিনি নমাই ল'ম। কেৰাহীত যিখিনি তেলতে আমি পটল আৰু আলু ফ্ৰাই কৰিছিলোঁ, সেইখিনি তেলতে মই দি যাম পিঁয়াজ। কমাই লৈছোঁ অলপ তেল, এইখিনি পিঁয়াজখিনি এতিয়া অলপ ৰঙচুৱাবলৈ ভাজিম।
মাজতে ডিমিটি আমার পিছি লওয়া নকৰো। এইখিনি এতিয়া ভালকৈ লৰাই লম। এতিয়া মই ইয়াতে দিম পিছি লোৱা আদা আৰু দুটা তেজপাত। এইখিনি এতিয়া লৰাই ল'ম। যিখিনি হালধি গুড়ি আৰু নিমখ দিয়া পানী আছিলে সেইখিনি ইয়াতে দি দিম। ইয়াতে এতিয়া দিম অকণমান নিমখ, কাৰণ আগতে দিছোঁ আমি, এইটো মনত ৰাখিব, সেইকাৰণে অলপ দিছোঁ। এতিয়া দিম, এতিয়া দিছোঁ হালধি গুড়ি অলপমান, কম সৰু চামুচে কম কমকৈ দিয়াৰ কাৰণে দুই চামুচ আছে, জলকীয়া গুড়ি এক চামুচে হ'ব, আৰু মই অলপ অলপ দিছোঁ যে সেইটো কাৰণে দুই চামুচ আছে। এতিয়া লৰাই লওঁ আৰু গেছৰ ফ্লেমটো ল' কৰি থ'ব। এতিয়া দিম ইয়াতে গৰম মছলা এক চামুচ, লৰাই লৈ এতিয়া দি দিম আমি আলু আৰু পটলখিনি। এইখিনি এতিয়া লৰাই ল'ম ভালকৈ, গেছৰ ফ্লেমটো কিন্তু ল'তে ৰাখিব দেই। এতিয়া পানী দিম, বাতিটোৰ গোটেইখিনি নিদিওঁ, তাত চাহ অলপ কমকৈ দিছোঁ, আপোনালোকে দিলেও দিব পাৰে সেইখিনি। পানীখিনি এতিয়া আমি গেছৰ ফ্লেমটো ল' কৰি ৰাখি আমি পানীখিনি শুকি যাবলৈ দিম। এতিয়া আমাৰ আলু পটলৰ দম ৰেডি। এইটো ৰেচিপি আপোনালোকে ঘৰত ট্ৰাই কৰক, সঁচাই বহুত ধুনীয়া লাগে খাই কিনে, এবাৰ হ'লেও খাই চাওক। সহজ আৰু বেছি বস্তু